উত্তৰ পূৰ্বাঞ্চলৰ বিজেপিৰ মিত্ৰগোট অৰ্থাৎ নেডাৰ সভাৰ দৃশ্য এয়া। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ উপস্থিতিত অনুষ্ঠিত হৈছে নেডাৰ সভা। এই সভাত উপস্থিত আছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়কেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰী। নেডাৰ সভাত কেৱল থেংক ইউ ৰাজনীতি দেখা গ'ল নেডাৰ সভাত। প্ৰথমে ধন্যবাদৰ ৰাজনীতি আৰম্ভ কৰিলে সৰ্বানন্দ সোণোৱাল। ৰাষ্ট্ৰীয় অধ্যক্ষ অমিত শ্বাহজী কো মই হৃদয় সে ধন্যবাদ দেনা চাহতা হুঁ, ক্যোঁকি উনহোনে হমে পাৰ্টি কো জনতা কি কৰিব কেছে হম লে যা সকতে হে ইস বিষয় মে হমে ৰাস্তা দিখায়া। অমিত শ্বাহক ধন্যবাদ জনাইছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ইয়াতেই শান্ত থকা নাছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকী। অমিত শ্বাহৰ পিছত সৰ্বাৰ ধন্যবাদ হিমন্তলৈ। দায়িত্ব লোৱাৰ পিছত হিমন্ত সফল। সৰ্বানন্দৰ পুনৰ থেংক ইউ ৰাজনীতি। সভা সফল কৰাৰ বাবেও হিমন্তক থেংক ইউ। তো আজ ইসি শব্দ সে মে ফির সে নেডা কি আজ ইস সভা কো বঢ়িয়া সে উন্হোনে আয়োজন কিয়া হে ডক্টর হিমন্ত বিশ্ব শর্মা জী কো ধন্যবাদ দেনা চাহতা হুঁ। সভাত ভাষণ দিবলৈ উঠিছিল ত্রিপুরার নবনির্বাচিত মুখ্যমন্ত্রী বিপ্লব দেব। বিপ্লব দেবর মুখতো থ্যাংক ইউ রাজনীতি। বিপ্লব দেবে থ্যাংক ইউ দিলে হিমন্ত বিশ্ব শর্মা। আর ইসকে লিয়ে মে ডক্টর হিমন্ত বিশ্ব শর্মা কো ধন্যবাদ দেতা হুঁ। जो आप तो डॉक्टर हैं तो नॉर्थ ईस्ट के लिए भी डॉक्टर बने हैं। आपने वो काम करके दिखाया। मेरे त्रिपुरा राज्य की इलेक्शन की प्रभारी है, मैं जाते समय सबको दोबारा नमन करता हूं क्योंकि इस हाउस में जो लोग बैठे हैं, जहां जहां बैठे हैं, इन सभी का त्रिपुरा के मुक्ति दिलाने में बहुत बड़ा रोल था। बहुत बहुत धन्यवाद हेमंत दादा को, बहुत बहुत धन्यवाद। বিপ্লব দেবৰ পিছত সভাত ভাষণ দিবলৈ উঠিছিল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ। অমিত শ্বাহে আৰম্ভ কৰি দিলে থেংক ইউ ৰাজনীতি। আমাৰ এই আয়োজন কৰাৰ বাবে নেডা কে কনভিনৰ শ্ৰী হেমন্ত বিশ্ব শৰ্মা কো হৃদয় সে বধাই লেকৰ মই মেৰী বাত কো সমাপ্ত কৰতা হুঁ। ভাৰত মাতা কি জয়। শেষত হিমন্তৰ থেংক ইউ থেংক ইউ। হিমন্তৰ ধন্যবাদ অমিত শ্বাহক। ওৱান ছেকেণ্ড আই উড লাইক টু থেংকস শ্ৰী অমিত শ্বাহজী ফৰ বিং হিয়াৰ। Because of him we have seen NEDA, because of him we have seen this kind of political movement in the northeastern region. We would like to thank him once again. Khobhat dekha goisil pray protijon boktai ijone hijolok dhonnobad gyapon kora obosse eya khujjonnotabolok dhonnobad buli kolo bhul kora hobo. Bureau report DY365.